ছাবস্ক্ৰাইব কৰক আসাম অটো এক্সপ্ল'ৰাৰ আৰু আমাৰ ভিডিঅ'সমূহ সোনকালে পাবৰ কাৰণে বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম বেক টু মাই চেনেল আসাম অটো এক্সপ্ল'ৰাৰ। আৰু মই আপোনালোকৰ হোষ্ট হিমাংশু। আজি এখন গাড়ীত বহি আছোঁ। এইখন হ'ল হিউণ্ডাই ভেনিউ, যিখন এতিয়া খুব চৰ্চাত আছে গাড়ীখন। আৰু মই ভাবিলোঁ এটা টেষ্ট ড্ৰাইভ লৈ লওঁ। গাড়ীখনৰ ভিতৰত এতিয়া বহি আছোঁ। একদম একচুৱেল যিটো পাওঁ, যিটো ফিল কৰোঁ, সেইটোৱে আপোনালোকক ক'ম। প্ৰথম কথা, মই এতিয়া পাছফালৰ ছিটত বহি আছোঁ। স্পেচ আৰু মানে পাছফালে বহি থাকোঁতে গাড়ীখন নট কম্পেক্ট এছ ইউ ভি, একচুৱেলি অকণমান ডাঙৰ কৰি দিয়া হেডছবেক হয় এখন একচুৱেলি। আৰু মানে ইয়াত আৰু এজন যদি পেছেঞ্জাৰ বহে, 3 নম্বৰ পেছেঞ্জাৰজনৰ কাৰণে অকণমান দিগদাৰ হ'ব বুলি মই ভাবিছোঁ। কাৰণ আনক ইয়াত বহি দিয়া হ'ব, আমি দুজন বহি পেলাই আপোনালোকক দেখাই দিছোঁ। আৰু ফ্ৰণ্টত যদি স্পেচটো অলপ লৈ লোৱা যায়, লেগ ৰুমটো ইমান বেছি পোৱা নাযায়, বাট যদি অকণমান আগলৈ দি লোৱা যায় তেতিয়াহ'লে। আমি দুজন বহি আছোঁ এতিয়া, আৰু মাজত এজনৰ কাৰণে ইয়াত জেগাটো নাই একচুৱেলি। আমি দুজন কমফৰ্টেবলি বহি আছোঁ এতিয়া, গতিকে স্পেচ ৱাইজ নট ছেটিছফাইড, আই এম নট ছেটিছফাইড একচুৱেলি। তো ইয়াত ছানৰূফ বা ফিচাৰ্ছ, ইয়াত ব্লু লিংক বুলি এটা নতুনকৈ কানেক্টিভিটি ফিচাৰ্ছ দিছে, সেইখিনিও চাম ইয়াত কোনে কি কৈ দিয়ে। হিউণ্ডাই শ্ব'ৰুমতে আছোঁ এতিয়া, চ' সেইখিনিও চাই লওঁ কি হয়। আৰু ৰিয়াৰ এচি, ৰিয়াৰ এচি দিয়া আছে, যিটো এতিয়া চেণ্টাৰখনতো দিয়া আছে, গতিকে এইখনতো থাকিবই। আৰু ৰুফ লিনিয়াৰটো প্ৰিমিয়াম ৰুফ লিনিয়াৰ দিয়া আছে। হেডৰুমটো এনাফ হেডৰুম, হেডৰুমটো বহুত ভাল দিয়া আছে। আৰু বাকী ফিট এণ্ড ফিনিছ বহুত ভাল হয় হিউণ্ডাই গাড়ী, এনেও ফিনিচিং বহুত ভাল হয়। ইয়াত যিবিলাক প্লাষ্টিক কোৱালিটি বা মেটেৰিয়েলছ ইউজ কৰা হয় সেইবিলাক বহুত ভালেই হয়। চ' গাড়ীখনৰ লুক এটা মই বাহিৰৰ পৰা আপোনালোকক দেখাই দিছোঁ। চ' এইখনে হৈছে ভেনু। চ' ইয়াতে 3টা ইঞ্জিন অপশ্যন আছে ভেনুখনত। এটা হ'ল 1.2 লিটাৰ পেট্ৰল, এটা হৈছে 1000 cc পেট্ৰল, এইখনে হৈছে 1000 cc পেট্ৰলখন। টাৰ্বো চাৰ্জ হয় পেট্ৰল ইঞ্জিনটো। 1.2 লিটাৰটো হৈ গ'ল 83 PS পাৱাৰ প্ৰডিউচ কৰে, আৰু 1000 cc 120 PS পাৱাৰ প্ৰডিউচ কৰে। এইটো হৈ গ'ল ভেনুখনৰ ৰিয়াৰ লুক, আৰু এইটো হৈ গ'ল ভেনুৰ বুট স্পেচ। 1000 cc যিটো ইঞ্জিন, তাতে DCT ফাৰ্ষ্ট টাইমৰ কাৰণে ইণ্ট্ৰডিউচ কৰিছে এখন কম্পেক্ট SUV গাড়ীত, ডুৱেল ক্লাচ ট্ৰান্সমিশ্যন অট'মেটিকত, ডায়মণ্ড কাট এলয়, এণ্ড দ্য চাইজ ইজ 215/60 R16 চাইজৰ। আৰু গ্ৰাউণ্ড ক্লিয়াৰেন্সটো ডিচেণ্ট হয়। আৰু এতিয়া আমি ইণ্টেৰিয়ৰটো চাওঁ, ইণ্টেৰিয়ৰত কি কি আছে মই দেখাইছোঁ। প্ৰথমতে মোৰ ওপৰত ছানৰূফ দেখি আছে। দিছ ইজ ছানৰূফৰ অপশ্যন হৈছে দেখা পাইছে। অকণমান বৰষুণ দি আছে, চ' ছানৰূফটো বন্ধই কৰি লওঁ। আৰু ইয়াতে কি কি আছে মই দেখাই আছোঁ। ব্লু লিংকৰ কথাটো আমি চাম ট্ৰাই কৰি কেনেকৈ কি পাওঁ। আৰু এইখিনি আছে ষ্টিয়াৰিং, ক্ৰুজ কণ্ট্ৰল আছে, আৰু ষ্টিয়াৰিং মাউণ্টেড কণ্ট্ৰলছ বহুতখিনি দিয়া আছে। লগতে ফিট এণ্ড ফিনিছ বহুত ভাল হয়, ডেচবৰ্ডৰ ফিনিচিং ভাল। আৰু ড্ৰাইভাৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ইয়াত দেখা পাইছে, লগতে স্পীডোমিটাৰ, টেকোমিটাৰ এফালে দিয়া আছে, এইখিনি এনালগ। এতিয়া ফিউৱেল এভাৰেজ এইখনত আহি আছে 10 কিলোমিটাৰ পাৰ লিটাৰ। চ' সেইখিনিয়ে আৰু চলাই চাই লওঁ। এইটো হৈ গ'ল 7 ইঞ্চ ন ডিছপ্লে, 7 ইঞ্চ টাচ স্ক্ৰীণ ডিছপ্লে, আৰু এই অট'মেটিক ক্লাইমেট কণ্ট্ৰল, আৰু USB চকেট আছে, 2টা চকেট আছে, চাৰ্জিঙৰ কাৰণে আছে, আৰু এইটো পেন ড্ৰাইভ বা USB ড্ৰাইভৰ কাৰণে আছে, আৰু এইটো আছে এটা চাৰ্জিং ৱায়াৰলেছ চাৰ্জিঙৰ ইয়াত অপশ্যন আছে। আৰু 6-speed মেনুৱেল ট্ৰান্সমিশ্যন, এখন হৈছে 1000 cc যিখন টাৰ্বো চাৰ্জ পেট্ৰল ইঞ্জিন, সেইটোৱে এতিয়া আমি চলাই আছোঁ। চ' লেটছ ষ্টাৰ্ট দ্য ইঞ্জিন। অলৱেজ ৱেৰ ছিট বেল্ট বিফৰ ড্ৰাইভিং ৱাইল ড্ৰাইভিং। অ' চিম্ফনী হৰ্ণ দিয়া আছে, লাইট ক্ৰেটা। ঠিক
পিকআপ ইজ ভেরি গুড, 1000 সিসি গাড়ির নিচিনা লাগা নাই, যেহেতু টার্বোচার্জ পেট্রোল ইঞ্জিন হয়, টার্বোচার্জার আছে, সো এই ইনিশিয়াল পিকআপটো পাইছো। সো 120 পিএস পাওয়ার প্রডিউস করে 1000 সিসি ইঞ্জিনটোয়ে, সো আই থিঙ্ক দিস ইজ ভেরি গুড, স্মুথ হয় গাড়িখন চলাবলৈ, ভাল লাগিছে চলাই, পিকআপটো বহুত ভাল, মেবি 1.2 লিটাৰ গাড়িখনতকৈ এখন চলাবলৈ ভালেই হ'ব মোৰ হিচাপত। আৰু এখনতে 1000 সিসি যিটো ইঞ্জিন তাতে ডুৱেল ক্লাচ ট্ৰেন্সমিশ্যন দিয়া আছে, DCT দিয়া আছে, সেইখন চলাবলৈ এতিয়ালৈকে পোৱা নাই, বাট আশা কৰোঁ সেইখনো চলাই পেলাই আপোনালোকক এটা ৰিভিউ দিব পাৰিম, কাৰণ DCT একচুৱেলি বহুত কষ্টলি গাড়ীবিলাকত থাকে, কিন্তু সেইটোখনত দিব পাৰিছে যে হিউণ্ডাই, চ' চলাবলৈ মন থাকিব, এখন 1000 সিসি গাড়ীত DCT এনেকুৱা কাম কৰে। আৰু মই গাড়ীখন এতিয়া চলাই লওঁ, লাষ্টত এটা আপোনালোকৰ কনক্লুজনত কি কি হয় কি কি পাম মই সেইখিনি আপোনালোকে এটা এতিয়া জনাই আছোঁ। ফাৰ্ষ্ট মই গাড়ীখন অকণ চলাই লওঁ ভালকৈ, কাৰণ এতিয়া কথা কৈ থাকিলে চলোৱা নহ'ব ভালকৈ। চ' ৱাচিং, চ' ভেনু চলালোঁ, ভাল লাগিলে, 1000 সিসিত এখন ভাল গাড়ী, কিন্তু কম্পেক্ট SUV বুলি মই নকওঁ গাড়ীখন, যিহেতু স্পেচত কম্পেক্ট SUVৰ লগত একোৱে মানে কম্পেক্ট এছ বুলি ক'লে যিটো ফিল লাগে সেই ফিলটো ভিতৰৰ পৰা পোৱা নাযায়, গাড়ীখন হেচবেক চলাই থকাৰ নিচিনাই লাগে, বাট পাৱাৰ ইজ ভেৰি গুড 1000 সিসি ইঞ্জিনত। আৰু বাকী ফিট এণ্ড ফিনিছ মিউজিক ছিষ্টেম শুনিলোঁ, চাউণ্ড কোৱালিটি ভাল, হিউণ্ডাই আগৰ পৰাই ভালেই হয়, চ' মেপ নেভিগেশ্যন এইখিনি ইয়াতে আছে, ইনবিল্ট আছে, আৰু ব্লু লিংকটো আমি ভালকৈ চাব নোৱাৰিলোঁ, সেইটো পাছত চাম যদি ডুৱেল ক্লাচত সেইখন অট'মেটিকখন চলাবলৈ আহোঁ, আৰু লগতে অট' ডিমিং মিৰৰ এইখিনি আছে। বাকী হাইলাইট কৰি ক'বলগীয়া ফিচাৰ্ছ তেনেকুৱা আৰু পোৱা নাই ব্লু লিংকৰ বাহিৰে, কানেক্টিভিটিত এখন ভাল গাড়ী হিউণ্ডাই বনাইছে, যিটো বাকী ৰিভিউবিলাকতো আপোনালোকে হয়তো দেখি আছে। চ' এয়াই কুইকলি ভিডিঅ' এটা বনাই দিলোঁ আপোনালোকৰ কাৰণে গাড়ীখন দেখুৱাওঁ বুলি। কিপ ৱাচিং আছাম অটো এক্সপ্ল'ৰাৰ, থেংক ইউ চ' মাছ, বাই।